উতলি আছে তৰকাৰী পুৰা। মই আহি থাকোঁতে ঘপককৈ মনত পৰিল মোৰ লগত, এয়া চাওকচোন এইখিনিতে মই আপোনালোকক অন্য কিবা এটা দেখাওঁ বুলি ভাবিলোঁ। চবু দিয়া মিহলি কৰি ল'ম ভালকৈ, এইফালে হেই ফ্ৰেণ্ডছ, কি খবৰ? সকলোৰে ভালনে বাৰু? মই মনালিছাই মোৰ চেনেল চুইট মনালৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই ভিডিঅ'টো অলপ অন্য ধৰণেৰে আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ। সাধাৰণতে মই ৰেচিপি দি থাকোঁ, কিন্তু মাজে মাজে মই দুই এটা ব্লগো দিবলৈ চেষ্টা কৰোঁ, আৰু দিছোঁ মই ইয়াৰ আগতে ব্লগ। কিন্তু আজি ভিডিঅ'টো ব্লগ বুলিও ক'ব নোৱাৰি, কাৰণ মই ভিডিঅ'টো ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিব নোৱাৰিলোঁ। ভাবিছিলোঁ মই ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰিম, কিন্তু মই অলপ কাম থকাৰ বাবে ৰাতিপুৱা ভিডিঅ'টো ষ্টাৰ্ট কৰিব নোৱাৰিলোঁ। আৰু এতিয়া 11:30 বাজি গ'ল, 12 বাজিবৰ হ'ল, 11:45 হৈছে এতিয়া, আৰু এতিয়া দুপৰীয়া ভাত সাজৰ যোগাৰ কৰিবলৈও হৈ গ'ল। আৰু ভাবিলোঁ এতিয়াৰ পৰাই ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ, দুটা ৰেচিপিও আপোনালোকক দেখাওঁ আৰু তাৰপিছত অন্য কিবা এটাও আপোনালোকক দেখাম। তেন্তে এতিয়া দেৰি নকৰি এইখিনিৰ পৰাই আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। সম্পূৰ্ণ ভিডিঅ'টো মোৰ লগতে চাই থাকিব আৰু শেষত মোক কমেণ্ট কৰি জনাব আপোনালোকে ভিডিঅ'টো কেনে পালে। তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি দুপৰীয়া মাছ বনাম বুলি ভাবিছোঁ। ৰাতিপুৱাতে মাছ আনিছিলে বেপাৰী এজনে, মাছ ল'লোঁ আৰু মাছৰ লগত এতিয়া বনাম, কি বনাম জানে? আজি মাছৰ লগত এয়া চাওকচোন মধুসূলন টেঙা, এই খাবলৈ বহুত বেছি ভাল লাগে, খাইছেনে বাৰু এই টেঙাবিধ? আৰু এতিয়া মাছৰ লগত মই ইয়াকে বনাম, গৰমত বহুত বেছি ভাল হয় খোৱাটো আৰু খাবলৈও ভাল লাগে। তেন্তে আজি দুপৰীয়া তৰকাৰীখনৰ বাবে ঢেকেৰা মাছৰ 3 পিচ লৈছোঁ, এইফালে মধুসূলন টেঙা 1 মুঠি আৰু কেইডালমান হ'ব, সিমানখিনি লৈছোঁ, ভালকৈ ধুই লৈছোঁ। আৰু এইফালে মোৱা মাছ লৈছোঁ আৰু এই মাছখিনিৰ পেটুটো গুচুৱাই ভালকৈ ধুই লৈছোঁ। এইখিনি কেৰাহীতে সিজাই মই পিটিকা কৰিম। এতিয়া এই মাছ 3 পিচত নিমখ আৰু হালধি দি সানি ল'ম ভালকৈ। আৰু এইফালে গেছত কেৰাহী এটা উঠাই দিলোঁ, কেৰাহীটো গৰম হোৱাত প্ৰয়োজন মতে মিঠাতেল দিছোঁ মাছখিনি ফ্ৰাই কৰি ল'বৰ কাৰণে। আৰু তেলখিনি গৰম হোৱাত এতিয়া মই সাৱধানেৰে এপিচ এপিচকৈ মাছখিনি দি দিলোঁ। আৰু মাছখিনি এইফালে ফ্ৰাই হৈ থাকোঁতেই আনফালে এয়া মধুসূলন টেঙাখিনি কাটি ল'ম। এয়া শাকখিনি প্ৰায় কটা হৈ গৈছে আৰু এইফালে মাছখিনি এটা ছাইড ফ্ৰাই হৈ গৈছে আৰু আনটো ছাইডেও এয়া ফ্ৰাই কৰি লৈছোঁ এনেকৈ। তৰকাৰী দিবৰ কাৰণে মাছ বেছি সময় ফ্ৰাই কৰিব নালাগে। এয়া মাছখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু এতিয়া মাছখিনি নমাই ল'লোঁ। সেই একেখিনি তেলতে মই 5 ফোৰণ দিলোঁ আৰু 5 ফোৰণকেইটা ফুটি উঠাৰ লগতে পিঁয়াজ দিলোঁ। আৰু এতিয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভালকৈ ভাজি ল'ম। পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ লগে লগে মই ইয়াতে টেঙা শাকখিনি দি দিলোঁ আৰু ভালকৈ এবাৰ লৰাই দিছোঁ। টেঙা শাকখিনি কেৰাহীত দিয়াৰ লগতে শাকখিনি গলি গৈছে, ইয়া দেখিছেনে বাৰু? আৰু এনেকুৱাতে ইয়াত এতিয়া প্ৰয়োজন মতে নিমখ দিছোঁ আৰু হালধি দিছোঁ, আপোনালোকে নিজৰ সোৱাদ অনুযায়ী দিব। একেবাৰে সহজতে আৰু তৎক্ষণাতে বনাব পাৰি এই মাছৰ তৰকাৰীখন আৰু খাবলৈও বিৰাটেই ভাল লাগে। আপোনালোকৰ কোনে কোনে এনেকৈ টেঙা তৰকাৰী খাই মোক কমেণ্ট কৰি জনাবচোন, মই কিন্তু টেঙা তৰকাৰী বিৰাটেই ভাল পাওঁ। শাকখিনি প্ৰায় 3-4 মিনিটমান ভাজোঁতে মই ইয়াতে গৰম পানী দি দিছোঁ, আচলতে 3-4 মিনিটো নালাগে, তাতকৈ কম সময়তেই হৈ যায় এয়া। আৰু উতলি অহাৰ লগে লগে মই ইয়াতে মাছখিনিও দি দিলোঁ আৰু এটা পকা জলকীয়া মই ইয়াতে দি দিছোঁ। এতিয়া
এমুঠিমান পিঠাগুড়ি মই গুলি লৈ তৰকাৰীখনতে দি দিছোঁ। তেতিয়া তৰকাৰীখন ডাঠ হৈ আহে। পিঠাগুড়ি নাথাকিলে আপোনালোকে আটাও দিব পাৰে। এয়া চা দেখিছেনে, তৰকাৰীখন উতলি আছে আৰু এনেকৈ অলপ সময় উতলি থকাৰ পিছতেই তৰকাৰীখন হৈ যায়। এয়া হৈ গ'ল। এইফালে মাছখিনি পিটিকা কৰিবৰ কাৰণে মই নহৰু অলপ এনেকৈ মিহি মিহিকৈ কুটি লৈছোঁ, কেইটামান কেঁচা জলকীয়া লৈছোঁ আৰু দুটুকুৰা নেমু লৈছোঁ মই। আৰু গেছত এটা সৰু কেৰাহী মই উঠাই দিছোঁ। কেৰাহীটো গৰম হোৱাত মই ইয়াতে মোৱা মাছ অলপ দি দিছোঁ আৰু কাটি থোৱা নহৰুখিনিও দি দিছোঁ, জলকীয়াকেইটাও দি দিছোঁ আৰু এবাৰ লাহে লাহে ওপৰে ওপৰে লৰাই দিছোঁ। আৰু এনেকুৱাতে অলপ নিমখ দি দিছোঁ আৰু এগিলাচমান মই ইয়াতে এতিয়া পানী দি দিছোঁ আৰু লাহেকৈ সাৱধানে এবাৰ লৰাই দিছোঁ, নহ'লে মাছখিনি ভাঙি থাকিব পাৰে। এয়া উতলি আহিছে। উতলি অহালৈকে গেছৰ ফ্লেমটো হাই কৰি ৰাখিব আৰু উতল অহাৰ পিছতেই গেছৰ ফ্লেমটো একেবাৰে ল' কৰি দিব লাগে। এনেকুৱাতে মই অলপ মিঠাতেলো দিছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি দিছোঁ। দি মই এখন প্লেটেৰে ঢাকি দিছোঁ, ভাপটো আঁতৰি যাব নোৱাৰাকৈ ঢাকি দিছোঁ। এয়া 15 মিনিটমান সময়ৰ পিছত মই প্লেটখন আঁতৰাইছোঁ। এয়া চাওকচোন, মাছখিনি সম্পূৰ্ণ সিজি গৈছে আৰু পানীখিনি সম্পূৰ্ণ শুকাই গৈছে। আপোনালোকে মাজে মাজে চেক কৰি থাকিব। এতিয়া প্লেট এখনত মাছখিনি উঠাই ল'লোঁ আৰু নেমু চেপি দিছোঁ। নেমু দিলে যদি খাবলৈ ভাল নাপায় তেন্তে নিদিব, মই নেমু দিলে ভাল পাওঁ সেইকাৰণে নেমু দিছোঁ। আৰু অলপমান মিঠাতেলো দিম এতিয়া। এইফালে এয়া মাছৰ তৰকাৰীখনো হৈ গ'ল, খাবলৈ খুব ভাল লগা মাছৰ তৰকাৰী। আনফালে এয়া মোৱা মাছৰ পিটিকা, এই পিটিকাখিনিও খাবলৈ বহুত ভাল লগা হয়। হেই ফ্ৰেণ্ডছ, ভাত পানী খালোঁ আৰু এতিয়া 4টা বাজিছে। ভিডিঅ'টোৰ লগত মোৰ ভইচটো মিলা নাই আৰু সেই কাৰণটো হ'ল বেকগ্ৰাউণ্ডত ফেনখন চলি আছিল আৰু যিহেতু মই স্পীকাৰ ব্যৱহাৰ কৰা নাই, ফেনখনৰ শব্দটো ইমানেই বেছি হ'ল যে শুনিবলৈ বহুত বেয়া হ'ল। সেইকাৰণে মই ভইচটো পিছত দিছোঁ। এইখিনিতে আপোনালোকক অন্য কিবা এটা দেখাওঁ। ইয়াৰ আগৰ এটা ভিডিঅ'ত মই নিজে ৰোৱা 4 জোপা ভোট জলকীয়া আপোনালোকক দেখাইছিলোঁ আৰু সেই ভিডিঅ'টোত মই ভোট জলকীয়া কেইজোপা যতন কেনেকৈ লওঁ সেইটো দেখাইছিলোঁ আৰু ইমানখিনি যতন লোৱাৰ ফলত এতিয়া ভোট জলকীয়া কেইজোপা কেনেকুৱা হৈ আছে সেইটোকে আপোনালোকক দেখুৱাব বিচাৰিছোঁ। আৰু লগতে জলকীয়া গুটি মই কেনেকৈ জৰাওঁ সেইটোও মই আপোনালোকক আজি দেখুৱাম। আপোনালোকে কেনেকৈ জৰায় সেইটো মোক কমেণ্ট কৰি জনাব। তেন্তে এতিয়া বলকচোন জলকীয়া কেইজোপাৰ অৱস্থাটো আমি চাই লওঁ। জলকীয়া কেইজোপা দেখুৱাৰ আগত মই আহি থাকোঁতে ঘপককৈ মনত পৰিল মই নিজে কিবা এটা বনাইছিলোঁ, সেইটোকে মই আপোনালোকক দেখুৱাব বিচাৰিলোঁ। লকডাউনৰ সময় অলপমান সময় এনেই পাৰ কৰিলোঁ এনেকৈ ইটো সিটো বনাই, তাকে দেখাওঁ আপোনালোকক ন। এইখন টেবুলত পাৰিবৰ কাৰণে বনাইছোঁ মই আৰু এইখন মই মোৰ মাৰ পৰা শিকি বনাইছোঁ আৰু পিছে বনালোঁ হয়, কিন্তু চাওকচোন এইটো ৰংটো নিমিলিলে। এই বগা ৰংটো শেষ হোৱাৰ বাবে মই ৰঙা ৰং দি ফিনিচিং দি দিলোঁ, কিন্তু পিছে লকডাউনৰ সময় আনিবও নহ'ল, আকৌ লকডাউন খুলিলেহে মিলাব লাগিব। আৰু কেনেকুৱা হৈছে মোক কমেণ্ট কৰি জনাবচোন। এয়া মই লগোৱা জলকীয়া পুলি, এয়া দেখিছেনে জলকীয়া কেইজোপাত কিন্তু জলকীয়া লাগিছে। জলকীয়া গছকেইজোপা বেছি ডাঙৰ হোৱা নাই কাৰণ জলকীয়া পুলিকেইটা লগোৱাও বহুত বেছি দিন হোৱা নাই, 4 মাহমান হৈছে, 3 মাহ 4 মাহমান। জলকীয়া কিন্তু লাগিছে, মই যথেষ্ট পৰিমাণে যতন লওঁ, শুকান গোবৰ দিওঁ, মই এসপ্তাহৰ মূৰে মূৰে দিওঁ বুলি ক'লেও বেয়া নহ'ব। আৰু জলকীয়া সেই অনুপাতে লাগিছে এবাৰ। এয়া দেখিছেনে, এয়া অলপ অলপ ডাঙৰ হৈছে আৰু এনেকৈ সৰু সৰুকৈ কলিও বহুত আহি আছে আৰু বহুত ফুলো এনেকৈ ফুলি আছে। এয়া দেখিছেনে, এয়া সৰু সৰু কলি, এয়া
ভোট জলকীয়া বেছি ৰ'দতো ভাল নহয় আৰু বেছি বৰষুণো ভাল নহয়, সেয়ে মই এইবাৰ জলকীয়া কেইজোপা পিৰালিতে লগাইছোঁ। আৰু এয়া চাওক, জলকীয়া প্ৰতিজোপা জলকীয়াতে কম বেছি পৰিমাণে লাগিছে আৰু লাহে লাহে এয়া ডাঙৰো হৈ আহিছে। আচলতে যিকোনো বস্তু এটাৰ যতন ধৰাটোৱেই মূল কথা। যিমানেই যতন ধৰিব সিমানেই আপোনাক গছজোপাই ফল দিব। কেনেকুৱা লাগিছে বাৰু দেখি জলকীয়া কেইজোপা, কমেণ্ট কৰি জনাবচোন মোক। আৰু এইজোপা চাওকচোন বিলাহী, এইজোপাৰ একেবাৰে অৱস্থা নাছিলে। এইজোপাও মই ঠিক শুকান গোবৰ দি থাকোঁ, সেই জলকীয়াৰ দৰে বিলাহীজোপাও ফুল ফুলি আহিছে আৰু এয়া চাওক কলিও ধৰি আছে। এয়া বিলাহী লাগিছে দেখিছেনে। কথা এষাৰ আছে নহয়, যত্ন কৰিলে ৰত্ন পায়, সেয়াই হৈছে আৰু। এতিয়া এয়া চাওক, এইকেইটা হৈছে জলকীয়া গুটি আৰু এই গুটি জলকীয়া গুটিকেইটাকে আজি মই আপোনালোকক জৰাই দেখাম। এইটো এটা টাব আৰু এই টাবটোত মই ছিজন ফুল লগাইছিলোঁ আৰু যিহেতু ছিজন গ'ল, ফুলজোপাও শেষ হৈ গ'ল। আৰু এতিয়া মই এই টাবটোৰ এই মাটিখিনিতে মই আজি জলকীয়া গুটি জৰাম। মাটিখিনি একেবাৰে শুকান হৈ আছে আৰু এইটো এটা পাথৰ যিটো মই এই টাবৰ এই ফুটাটোৰেদি মাটি যাব নোৱাৰাকৈ দি থৈছিলোঁ। এতিয়া এই মাটিখিনি এনেকৈ মিহি কৰি ল'ম আৰু ইয়াতে দিম এয়া শুকান গোবৰ। একদম শুকাই আছে আৰু এইখিনি মই এনেকৈ ভাঙি লৈছোঁ। আৰু এয়া মাটিখিনিৰ লগত ভালকৈ মিহলাইছোঁ। মাটিখিনি একেবাৰে শুকান হৈ থকাৰ বাবে মই অলপ অলপ এনেকৈ পানী দি দিছোঁ আৰু আকৌ ভালকৈ সানি লৈছোঁ। এয়া আৰু এতিয়া ইয়াত মই কেঁচুসাৰ দিম। এয়া মোৰ লগত কেঁচুসাৰ আছিলে, সেয়ে মই কেঁচুসাৰ ব্যৱহাৰ কৰিছোঁ। যদি কেঁচুসাৰ নাথাকে, শুকান গোবৰ সৰহকৈ দিয়ে আপোনালোকে মাটিখিনি মিলাব। শুকান গোবৰটোৱে উত্তম সাৰ আৰু কেঁচুসাৰ আছিলে কাৰণে মই ব্যৱহাৰ কৰিছোঁ। এয়া এতিয়া মাটিখিনি ভালকৈ এনেকৈ মিলাই ল'ম। মাটিতো গুটি জৰাব পাৰিব জলকীয়া গুটি, কিন্তু মই টাবতে জৰাওঁ কাৰণ টাব আছিলে মোৰ। আৰু দ্বিতীয়তে টাবত দিলে এটা সুবিধা হয়, বৰষুণ যদি বেছি ডাঙৰকৈ আহে তেন্তে টাবটো বৰষুণ নপৰা ঠাইত ভালকৈ থৈ দিব পৰা যাব। সেয়ে অকল টাব বুলি নহয়, যিকোনো বস্তুতে আপোনালোকে দিব পাৰে, বটল বা এনেকুৱা। এতিয়া এই টাবটোত মই ফুটাটোৰ ওপৰত এনেকৈ ইটা অকণমান দি দিলোঁ আৰু মাটি লাহে লাহে এনেকৈ দি গৈছোঁ। আপোনালোকে যিকোনো বটলতো এনেকৈ কাটি, বটলটো কাটি এনেকৈ মাটি দি গুটি জৰাব পাৰিব বা থাৰ্মকলতো পাৰিব বা চেণ্ডেলৰ কাৰ্টন যদি থাকে তাতো পাৰিব আৰু টাবতো পাৰিব। এতিয়া মাটিখিনি দি ইয়াৰ পৰা জাবৰবোৰ আঁতৰাই দিছোঁ আৰু এতিয়া এয়া এই জলকীয়া গুটিকেইটা ইয়াতে দি ল'ম। এয়া মই হাতখন ধুই ল'লোঁ আৰু জলকীয়া গুটিবোৰ এনেকৈ লাহে লাহে এটা এটাকৈ দি গৈছোঁ। টাবত দিলে বা যিকোনো বেলেগ কিবা পাত্ৰত এনেকৈ জলকীয়া গুটি বা অন্য কিবা জৰালে এটাই সুবিধা হয়, পৰুৱায়ো গুটিটো নিব নোৱাৰে। জলকীয়া গুটি বুলিয়েই নহয়, যিকোনো আপোনালোকে গুটি এনেকৈ জৰাই ল'ব পাৰিব। এয়া জলকীয়া গুটিখিনি দিয়া সম্পূৰ্ণ হৈ গ'ল আৰু এতিয়া ইয়াতে মই সেই একেখিনি মাটিৰে আৰু অলপমান এনেকৈ গুটিকেইটা ঢাক খুৱাই মাটি দি দিছোঁ
সম্পূৰ্ণ গুটিকেইটা ঢাক খোৱালৈকে মই মাটি দি দিছোঁ। এয়া হৈ গ'ল। আপোনালোকে এনেকুৱা চেণ্ডেলৰ কাৰ্টুনতো ব্যৱহাৰ কৰিব পাৰিব, মাটি দিব পাৰিব আৰু এনেকৈ যিকোনো গুটি ইয়াত জৰাব পাৰিব, নাইবা এনেকুৱা টাবতো পাৰিব বা অন্য কিবা পুৰত। জলকীয়া গুটি জৰাই হৈ গ'ল, এয়া এইফালে এয়া জলকীয়া গুটি জৰালোঁ আৰু আপোনালোকে মই টাবতে জৰালোঁ, কৈছোঁৱেই কথাখিনি। আপোনালোকে নিজৰ সুবিধামতে জলকীয়া গুটি জৰাই ল'ব পাৰিব বা অন্য ধৰণৰ যিকোনো গুটি এনেকৈ জৰাই ল'ব পাৰিব। ফ্ৰেণ্ডছ, জনাসকলেতো জানেই, কিন্তু নজনাসকলৰ অলপমান সহায় হ'ব ভাবি মই গুটি কেনেকৈ জৰাই সেইটো দেখুৱাব চেষ্টা কৰিলোঁ। ভিডিঅ'টো কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আৰু ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু নতুনকৈ চোৱাসকলে প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ছাবস্ক্ৰাইব কৰাৰ লগতে ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে মোৰ আহিবলগীয়া সকলোবোৰ ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে পাই যায়। তেন্তে আজিলৈ আহিছোঁ, পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰে।